আভ্যন্তরীণ কণ্ডল, এআইইউডিএফৰ মুখ সুপতি, মহাজোঁটৰ সপোনক লৈ ৰাজ্যৰ বিৰোধী দল কংগ্ৰেছ বিভোৰ হৈ থকাৰ সময়তে বিজেপিয়ে আনুষ্ঠানিকভাৱে আৰম্ভ কৰিছে মিছন 2024। সম্পৰ্কৰে সমৰ্থন শ্লোগানেৰে অহা 30 মে'ৰ পৰা চলিব ৰাজ্যিক বিজেপিৰ সম্পৰ্ক অভিযান। মোদী চৰকাৰৰ নৱম বৰ্ষপূৰ্তিৰ লগত সংগতি ৰাখি চলিবলগীয়া এই সম্পৰ্ক অভিযানত বিজেপিৰ নেতা কৰ্মকৰ্তাই পোনপটীয়াকৈ সাক্ষাৎ কৰিব 60,000ৰো অধিক প্ৰভাৱশালী অৰাজনৈতিক ব্যক্তি। বিজেপিৰ নেতাকৰ্মীয়ে 14টা লোকসভা সমষ্টিৰ 14,000 বিজেপি দলৰ সমালোচক ব্যক্তিক ঘৰে ঘৰে গৈ সাক্ষাৎ কৰিব। সম্পৰ্কৰ দ্বাৰা সমৰ্থন, প্ৰত্যেক লোকসভা সমষ্টিত 1,000 ব্যক্তিক আমি এই সম্পৰ্ক অভিযানত সম্পৰ্ক স্থাপন কৰিব লাগিব। আমাক আগতে সমৰ্থন কৰি থকা ব্যক্তিসকলৰ ঘৰত গৈ আমি এই কাৰ্যসূচীটোত সফলতা নাপাম। আমি কাৰ ওচৰত যাব লাগিব? যিসকল অকণমান মাজে মাজে আছে বা যিসকল আমাক সমালোচনা কৰিছে তেওঁলোকৰ ঘৰত গৈ আমি সম্পৰ্ক কৰিব লাগিব। আনহাতে চৰকাৰী চাকৰি লাভ কৰা 45,000 প্ৰাৰ্থী, বিহুৰ গিনিজ বুক অনুষ্ঠানৰ 10,000 ঢুলীয়া নাচনীকো বিজেপিয়ে জনাব সম্বৰ্ধনা। যদি 45,000 চাকৰি পোৱা ল'ৰাৰ মহাসম্পৰ্ক হৈ যায় আৰু 10,000 ল'ৰা ছোৱালীৰ মহাসম্পৰ্ক হৈ যায়, ক'ত 14,000? আমিতো 55,000 পাই গ'লোঁ। গতিকে এই জুন মাহত আমি 55,000 মহাসম্পৰ্ক লগত 14,000 দলে দিয়া। সম্বিতজি মে ইয়ে বোল রা হুঁ, পার্টিটো 14,000 সম্পর্ক কারণে দিয়া হে, হাম কুল মিলাকে লগভগ 60,000 সম্পর্ক এক মহিনা মে কর লুঙ্গা। ইফালে জনসম্পর্ক অভিযানৰ খুঁটি নাটি সোশ্যাল মিডিয়া যোগে ব্যাপক প্রচারের বাবে আহ্বান মুখ্যমন্ত্রীর। প্রত্যেক সমষ্টির পৰা 100খন ফটো সোশ্যাল মিডিয়াত আমি দেখা পাব লাগিব। সোশ্যাল মিডিয়া ওয়াটস গ্রুপ থাকিব, আর 100তকৈ বেশি করলে আমার আপত্তি নাই। 1,000 ইজ দ্য আপার লিমিট, বাড়াত আপত্তি নাই, কমিব নালাগে। জনসম্পর্ক অভিযানের পিছতেই অসমত মিশন 2024-ৰ রণদণ্ডুভি বজাবলৈ আহিব প্রধানমন্ত্রী নরেন্দ্র মোদী, অমিত শাহৰ লগতে কেইবাজনো বিজেপির রাষ্ট্রীয় নেতা। 51খন দেশজুৰি ডাঙৰ সভা হব, যত মোদী ডাঙৰীয়া আহিব, অমিত শাহ ডাঙৰীয়া আহিব, নাড্ডা ডাঙৰীয়া আহিব, ৰাজনাথ সিং ডাঙৰীয়া আহিব, নীতিন গাডকাৰী ডাঙৰীয়া আহিব। কোন আমাৰ তাত আহে সেই কথাটো আজি আমি নাজানো। কৰ্ণাটক নিৰ্বাচনৰ পৰা শিকনি লৈ নতুন ভোট বিজেপিলৈ আনিবলৈ আহ্বান মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। কংগ্ৰেছ ইমান হাৰিলে, ইমান গোল খালে, গতিকে কৰবাত যদি কিবা এখন ৰাজ্য পাইছে তাক লৈ ফূৰ্তি কৰাটো স্বাভাৱিক। কিন্তু আমাৰ কাৰণে এটা কথা আমি বুজি পাব লাগিব যে কৰ্ণাটকৰ দৰে ৰাজ্যত মই নিজে প্ৰচাৰৰ কাৰণে গৈছিলোঁ, বিজেপিৰ 36% ভোট, এটা ভোটো আমাৰ কমা নাই। বিজেপিত এবাৰ সোমোৱা ভোট ওলাই নাযায়, কিন্তু নতুন ভোট আনিবৰ কাৰণে আমাৰ যিটো প্ৰচেষ্টা সেইটো আটাইতকৈ ইম্পৰ্টেণ্ট। একাংশ বিধায়কক প্ৰশংসা কৰাৰ বিপৰীতে আন একাংশ বিধায়কৰ কৰ্মকাণ্ডই প্ৰতিষ্ঠান বিৰোধী ঢৌ মাতি আনিছে বুলি সকিয়নি দিলে মুখ্যমন্ত্ৰীয়ে। আমাৰ নিজৰ যাতে এণ্টি ইনকামবেন্সি নহয়, মানুহ সদায় সজাগ আৰু সচেতন হৈ থকাটো উচিত। কিছুমান আমাৰ এতিয়া MLA 2 এজনৰ বডি লেংগুৱেজ দেখিলে ধাৰণা কৰিব পাৰি যে এওঁলোকৰ এণ্টি ইনকামবেন্সি আহিবই, আৰু কিছুমানৰ বডি লেংগুৱেজ দেখিলে ধাৰণা কৰিব পাৰি যে এইবাৰতকৈ অহাবাৰ তেওঁলোক আৰু 20,000 বেছি ভোটত জিকিব। উল্লেখ্য যে শ্ৰীমন্ত শংকৰদেৱ আন্তৰ্জাতিক প্ৰেক্ষাগৃহত অনুষ্ঠিত ৰাজ্যিক কাৰ্যনিৰ্বাহকত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগতে ৰাষ্ট্ৰীয় মুখপাত্ৰ সম্বিত পাত্ৰকে ধৰি মন্ত্ৰী বিধায়ক কৰ্মকৰ্তাই অংশগ্ৰহণ কৰিছিল। কেমেৰা পাৰ্চন নৱ মুক্তিয়াৰৰ সৈতে মনোৰঞ্জন দত্ত, নিউজ লাইভ।